নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আসাম এফেয়াৰ্ছ। আজি আমি আলোচনা কৰিম গ্ল'বেল পেঞ্চন ইণ্ডেক্স 2021 সম্পৰ্কত। গ্ল'বেল পেঞ্চন ইণ্ডেক্স 2021 সম্পৰ্কত এই সম্পৰ্কত আলোচনা কৰাৰ আগতে আমি এটা কুৱেশ্যন আলোচনা কৰিম। চাব কুৱেশ্যনটো, এই কুৱেশ্যনটো চাব। ইয়াতে সুধিছে দ্য হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স HDI ইজ পাব্লিছড বাই HDI। হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কোনটো সংস্থাই পাব্লিছ কৰে? ৱৰ্ল্ড বেংক, UNDP, IMF আৰু নীতি আয়োগ। ইয়াৰ কোনটো শুদ্ধ উত্তৰ হয় কমেণ্ট বক্সত দি দিয়ক। ইয়াৰে শুদ্ধ উত্তৰটো মই ভিডিঅ'টোৰ শেষত দি দিম। গ্ল'বেল পেঞ্চন ইণ্ডেক্স 2021 এইটো পাব্লিছ কৰা হয় 2021ৰ কাৰণে। এইটো 13th গ্ল'বেল পেঞ্চন ইণ্ডেক্স হয়, এইটো 13 নম্বৰ বাৰৰ কাৰণে হয়। ইয়াৰে পাব্লিছ কৰে আমাৰ অষ্ট্ৰেলিয়ান চেণ্টাৰ ফৰ ফাইনেন্সিয়েল ষ্টাডিজ ACFS ইন কোলাবৰেশ্যন উইথ মাৰ্চাৰ। মাৰ্চাৰ হ'ল আমেৰিকান এছেছ মেনেজমেণ্ট ফাৰ্ম। আৰু ইয়াৰ ফাণ্ডিঙৰ মেইন পাৰ্টটো দিয়ে আমাৰ ষ্টেট অফ ভিক্টৰিয়া। ভিক্টৰিয়া ষ্টেটৰ গভৰ্ণমেণ্টে ইয়াৰ মেইন পাৰ্টখিনি ফাণ্ডিং কৰে। তাৰপিছত আমাৰ ইয়াতে চাব লাগিব, ইয়াতে এই দ্য প্ৰাইমাৰী অবজেক্টিভছ অফ দিছ ৰিচাৰ্চ ইজ টু বেঞ্চমাৰ্ক ইজ কাউণ্ট্ৰিজ ইজ ৰিটায়াৰমেণ্ট ইনকাম ছিষ্টেম। ইয়াতে চাব নেক্সট, দ্য ৰিপৰ্ট কম্প্ৰেছড 43 ৰিটায়াৰমেণ্ট ইনকাম ছিষ্টেম। এইটো 43 ৰিটায়াৰমেণ্ট ইনকাম ছিষ্টেমৰ ওপৰত আমাৰ এইটো ডিপেণ্ড কৰি আমাৰ হাইলাইটিং কৰে ষ্ট্ৰেংথেং এণ্ড উইকনেছেছবোৰ। তে কি ফাণ্ডিঙৰ কথা যদি আমি কোৱা যায়, তেতিয়াহ'লে আমাৰ 2021ত আমাৰ আইচলেণ্ডে আমাৰ টপ কৰিছে আটাইতকৈ ভাল তাত আমাৰ ৰিটায়াৰমেণ্ট ছিষ্টেমটো। তাৰপিছত আমাৰ ইণ্ডিয়া যদি ৰেংক চোৱা যায় আমাৰ 14 ৰেংক হয়। অলপ দুখ লগা বিষয়ে 43 আউট অফ 43 কাউণ্ট্ৰিৰ ভিতৰত আমাৰ ইণ্ডিয়া ৰেংক 40, গতিকে এইটো দুখ লগা। যদি যোৱা বছৰৰ কথা কোৱা যায়, যোৱা বছৰ 34 আছিলে আউট অফ 39 কাউণ্ট্ৰিৰ ভিতৰত আমাৰ ইণ্ডিয়া ৰেংক দিছিলে 34। এইবছৰ আকৌ আমাৰ তলৰ পিনেহে নামি গ'ল। গতিকে আমাৰ আজিৰ এই গ্ল'বেল পেঞ্চন ইণ্ডেক্স 2021 সম্পৰ্কে এইখিনি আছিলে। এতিয়া আমাৰ শেষত আহক, আমাৰ আগৰ যিটো প্ৰশ্ন আছিলে সেই প্ৰশ্নটো চাম আমি। এইটো আছিলে আমাৰ প্ৰশ্নটো, দ্য হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স পাব্লিছ বাই দ্য হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কোনে পাব্লিছ কৰে? ইয়াৰে শুদ্ধটো হ'ল টু, UNDP। UNDP আমাৰ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স পাব্লিছ কৰে। ধন্যবাদ থাকিল ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে। আমাৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।